বাঘৰ সমান্তৰালকৈ ৰাজ্যত গড় আৰু ভালুকে সৃষ্টি কৰিছে তীব্ৰ আতংকৰ মাজুলীত গড়ৰ মুক্ত বিচৰণ বিজনী আৰু উদালগুৰিটো ভালুকে ত্ৰাহি মধুতন হুৰাইছে সকলোকে হাতী নাহৰ পুতুকিৰ সন্ত্ৰাসৰ সমানে সমানে ৰাজ্যত গড় আৰু ভালুকৰ সন্ত্ৰাস মাজুলীত গড় বিজনীত ভালুকৰ সন্ত্ৰাস বিগত কিছুদিন ধৰি নামনি অসমৰ কেবাঠাইত ভালুকৰ বিচৰণে মানুহক আতংকিত কৰি ৰাখিছে কুকুৰবাৰে বিজনীটো এটা প্ৰকাণ্ড ভালুকৰ বিচৰণে আতংকৰ সৃষ্টি কৰে বিজনীৰ পূব লাৰুগাঁৱত এই প্ৰকাণ্ড ভালুকৰ মুক্ত বিচৰণ দেখি আতংকিত হৈ পৰে ৰাইজ এজন কৃষকৰ বাগানত ভালুকটোক দেখা পাই ৰাইজে ৰাইজে লগে লগে বন বিভাগত খবৰ দিয়াত বিজনীৰ বন বিভাগৰ বনকৰ্মী উপস্থিত হৈ ভালুকটোক ট্ৰেংকুলাইজ কৰিবলৈ সক্ষম হয় পাছত বনকৰ্মীয়ে ভালুকটোক মানস ৰাষ্ট্ৰীয় উদ্যানত মুকলি কৰি দিয়ে বুলি জানিব পৰা গৈছে মানস ৰাষ্ট্ৰীয় উদ্যানৰ পৰা এই অঞ্চলত ভালুকটো প্ৰৱেশ কৰা বুলি সন্দেহ কৰা হৈছে কিন্তু ভালুকটোৱে কেনেদৰে 50 খনতকৈ অধিক গাঁও অতিক্ৰম কৰি আহি জনাঞ্চলত বিচৰণ কৰি আছে তাক লৈ প্ৰতিক্ৰিয়া সৃষ্টি হয় ৰাইজৰ মনত ইপিনে নদীদ্বীপ মাজুলীত বিচৰণ কৰি আছে এটা কৰে যোৱা ডিসেম্বৰ মাহৰ পৰা নামনি মাজুলীৰ বিভিন্ন অঞ্চলত বিচৰণ কৰি আছে গড়টোৱে ইতিমধ্যে গড়টোৰ আক্ৰমণত এজন ব্যক্তিৰ মৃত্যু হৈছিল এই গড়টো খেদিবলৈ কাজিৰঙাৰ পৰা অনা হৈছে প্ৰশিক্ষণপ্ৰাপ্ত দুটা হাতী গড়টো কাজিৰঙালৈ খেদি নিয়াৰ বাবে বন বিভাগে চলাই অভিযান পাৰ্চন হ'ব হাতী আৰু গড়ৰ মাজত সেই পাৰ্চনত মানে আমাৰ মাজুলী ফৰেষ্ট ডিপাৰ্টমেণ্ট সাকসেছ হ'ব বুলি ভাবিছো আৰু গড় গৈ কাজিৰঙা পাব বুলি আমি আশাবাদী নামনি মাজুলী বাঘৰ গাঁও আমাৰ খলচুকপা ধৰি এনেকৈ কৰদগৰি বিনাবাৰী এনেকৈ এইবিলাকত ঘূৰি আছে আৰু মানুহো মাৰিছে আৰু গড় যাতে এইবাৰ গৈ কাজিৰঙা পায়গৈ তাৰ আশা কৰিছোঁ ইপিনে উদালগুৰিৰ অন্থাইবাৰীটো ভালুকৰ আতংক খাদ্যৰ সন্ধানত বনাঞ্চলৰ পৰা জনাঞ্চললৈ ওলাই আহিছিল বনৰীয়া ভালুকটো পিছত বন বিভাগৰ দলে ভালুকটো ট্ৰেংকুলাইজ কৰিবলৈ সক্ষম হয় বঙাইগাঁৱৰ পৰা অপনন্দ শৰ্মা মাজুলীৰ পৰা ভাস্কৰজ্যোতি কটকী আৰু উদালগুৰিৰ পৰা ৰিপুঞ্জয় নাথ নিউজ ১৮ অসম নৰ্থ ইষ্ট ভাৰতবৰ্ষৰ খেল জগতত নজিৰবিহীন ঘটনা সংঘটিত হ'ব মহানগৰীৰ নেহেৰু ষ্টেডিয়ামক ফুটবলৰ বাবে সংৰক্ষণ কৰাৰ দাবীত ২০ ফেব্ৰুৱাৰীত ৰাজপথত আন্দোলন কৰিব ফুটবলাৰসকলে মহানগৰীত ফুটবল গ্ৰাউণ্ডৰ অভাৱৰ বাবে বহু খেলুৱৈয়ে নিজৰ ঘৰৰ মাটি অথবা বিল্ডিঙৰ ছাদত বনাই লৈছে এতিয়া সৰু সৰু অত্যাধুনিক গ্ৰাউণ্ড গুৱাহাটীত নাই ফুটবলৰ বাবে এখনো গ্ৰাউণ্ড দেশৰ প্ৰস্তাৱিত ক্ৰীড়া ৰাজধানীত সাংঘাতিকভাৱে উপেক্ষিত বিশ্বৰ জনপ্ৰিয় খেল ফুটবল মহানগৰীৰ এখনো গ্ৰাউণ্ডত ফুটবল খেলিব নিদিয়ে সিংহ পুৰুষ ৰাধা গোবিন্দ বৰুৱাই ফুটবলৰ বাবে নিৰ্মাণ কৰা নেহেৰু ষ্টেডিয়ামতো নিষিদ্ধ ফুটবল যাৰ বাবে ভাৰতবৰ্ষৰ খেল জগতত নজিৰবিহীন ঘটনা সংঘটিত হ'বলৈ গৈ আছে মহানগৰীৰ নেহেৰু ষ্টেডিয়ামক ১০০% ফুটবলৰ বাবে সংৰক্ষণ কৰাৰ দাবীত ২০ ফেব্ৰুৱাৰীত ৰাজপথত আন্দোলন কৰিব ফুটবলাৰসকলে ২০ তাৰিখে ৰবিবাৰ ৯টা বজাত আমি হেৰি টিচি পইণ্টৰ পৰা আমাৰ নেহেৰু ষ্টেডিয়ামলৈকে কাৰ্যসূচীটো হ'ব ইয়াত থাকিব আমাৰ যিমান এক্স প্লেয়াৰ ইণ্টাৰনেশ্যনেল প্লেয়াৰ আৰু আমাৰ কোচিং চেণ্টাৰৰ ষ্টুডেণ্টবোৰ থাকিব আৰু যিমান প্লেয়াৰ আছে আমাৰ অসমত এইবোৰ চব ইয়াত ইনভল্ভ হ'ব কিবাটো কৰিবই লাগিব নেহেৰু ষ্টেডিয়ামখন আমি নেহেৰুখন লাগে বুলি বাৰে বাৰে কৈ আছে আমাক যে ফুটবলৰ কাৰণে এখন এৰি দিয়ে আৰু এখনে আমি ১০০% আমাৰ ছাপৰ্ট কৰিছে দাবী কৰিছে নেহেৰু ষ্টেডিয়ামখন যাতে ফুটবলৰ কাৰণে এৰি দিয়ে মহানগৰীত ফুটবল গ্ৰাউণ্ডৰ অভাৱৰ বাবে বহু খেলুৱৈয়ে নিজৰ ঘৰৰ মাটিত অথবা বিল্ডিঙৰ ছাদত বনাই লৈছে সৰু সৰু অত্যাধুনিক গ্ৰাউণ্ড এই এট্ৰ টাৰ্ফখনলৈ লক্ষ্য কৰক গুৱাহাটীত ফুটবল গ্ৰাউণ্ডৰ অভাৱৰ বাবে সম্প্ৰতি মহানগৰীত কেইবাজনো যুৱকে সুকীয়া সুকীয়াকৈ নিজৰ ঘৰত বা আন কাৰোবাৰ বিল্ডিঙৰ ছাদত নিৰ্মাণ কৰিছে ফুটবলৰ এট্ৰ টাৰ্ফ ডাঙৰ গেম হৈছে ক্ৰিকেট আৰু ফুটবলে তো ক্ৰিকেটৰ কাৰণে তো মেক্সিমাম মানে গ্ৰাউণ্ডবোৰ আছে কিন্তু ফুটবলৰ কাৰণে আগতে যিহেতু আছিল কিন্তু এটা বহুত কমি গৈছে তো কিন্তু আৰু ফুটবলটো এতিয়া মানে স্পেচিয়েলি অসমৰ মানে বহুত বাঢ়ি আহিছে নৰ্থ ইষ্টত মানে যোনটো ইচ্ছা থাকে ল'ৰা ছোৱালীবোৰৰ খেলিবলৈ সেইটো বহুত বাঢ়ি আহিছে আগতে আমাৰ ছোৱালীৰো বহুত মানে কেম্প খুলিছিল কিন্তু এতিয়া সেইবোৰ চব লাহেকৈ মানে নোহোৱা হৈ গৈছে তো মানে সেইটো কাৰণে এইটো মানে বহুত ভাল ইনিচিয়েটিভ যে এনেকৈ সৰু গ্ৰাউণ্ড খুলি কিনে আমি চবে মানে লাইটৰ পোহৰত খেলিব পাইছোঁ মানে গুৱাহাটীত ফুটবলৰ শ্মশান যাত্ৰা জনপ্ৰিয় ফুটবল ইভেণ্টৰ বাবে মাত মাতিবলৈ যেন আজি কোনো নাই Ahom Football Hontha, Ahom Olympic, Ba Guwahati Krira Hontha, Hokolo Gobhir Nidra. People Bermuda Report, News 18, Assam Northeast. লাখ লাখ ভকত কাটৰবলৈ হাজু হৈছে ককা বাকমিবৰ নিলমনি ফুকন সমন্বয় ক্ষেত্ৰ নাহৰকটীয়া ৰাঙলী কলিয়াপানী পথাৰত 3 দিনীয়াকৈ বৰ্ণাঢ্য কাৰ্যসূচীৰে অনুষ্ঠিত হ'বলগা এই অধিবেশনখনলৈ অহা ভকতসকলক শুশ্ৰূষা কৰিবলৈ প্ৰস্তুত কৰা হৈছে 10000 পকা মিঠৈ আৰু 80 কেজি আচাৰ একেদৰে বিশিষ্ট অতিথিসকলক আদৰিবলৈ সংঘৰ আই মাতৃসকলে তৈয়াৰ কৰিছে 3000 গামোচা অহা 25 ফেব্ৰুৱাৰীৰ পৰা তিনিদিনীয়া কাৰ্যসূচীৰে ডিব্ৰুগড় জিলাৰ আতিথ্যত আৰু নাহৰকটীয়াবাসী ৰাইজৰ সহযোগত নাহৰকটীয়া ৰাঙলী কলিয়াপানী পথাৰৰ ককা বাগবিবৰ নীলমণি ফুকন সমন্বয় ক্ষেত্ৰত অনুষ্ঠিত হ'ব শ্ৰীমন্ত শংকৰদেৱ সংঘৰ 91 সংখ্যক বাৰ্ষিক অধিবেশন অধিবেশনখনলৈ মাজত মাথো কেইটামান দিন থকাৰ অৱস্থাত এতিয়া যুদ্ধংদেহী পৰিৱেশৰ সৃষ্টি হৈছে অধিবেশনস্থলী সংঘৰ ভকত বৈষ্ণৱসকলে হৰি নামৰ ধ্বনিৰে মুখৰিত কৰিছে বাগমিবৰ নীলমণি ফুকন সমন্বয় ক্ষেত্ৰ বহুত আমাৰ আশা আদৰিবলৈ তেওঁলোকক ভকত বৈষ্ণৱক বহুত আশাৰে আমি বাট চাই আছো আৰু আহক তেওঁলোক আমি এই চেনেলৰ যোগেদি ভকত বৈষ্ণৱক আদৰণি জনাইছো আৰু গুটেই যত জেনেকে আছে সকলো আহক অসমৰ বিভিন্ন প্ৰান্তৰ পৰা অধিবেশনলৈ আহিবলগীয়া ভকত বৈষ্ণৱসকলক শুশ্ৰূষা কৰিবলৈ নাহৰকটীয়া প্ৰাথমিক শাখাৰ আই মাতৃসকলে 70 কেজি গুড় আৰু 75 কেজি চাউলেৰে 10000 পকা মিঠৈ আৰু বিভিন্ন সোৱাদৰ 80 কেজি আচাৰ তৈয়াৰ কৰিছে আই মাতৃসকলে হৰি নাম গাই এনেদৰে পকা মিঠৈ তৈয়াৰ কৰাত ব্যস্ত হৈ পৰিছে একেদৰে অধিবেশনলৈ অহা বিশিষ্ট অতিথিসকলক আদৰণি জনাবলৈ ডিব্ৰুগড় জিলাৰ 10খন আঞ্চলিকৰ আই মাতৃসকলে নিজ হাতে তৈয়াৰ কৰি উলিয়াইছে একে আৰ্হিৰ 3000 গামোচা আই মাতৃসকলে গামোচাৰ লগতে চেলেং চাদৰ আৰু বিশিষ্ট মহিলাসকলক দিবলৈ ৰিহাও তৈয়াৰ কৰি উলিয়াইছে আমি দিছো প্ৰত্যেককে গামোচা দিছো চেলেং দিছো আৰু আচাৰ আমাৰ এটা আচাৰ আমি যোৱা মাহত বনালো 80 কেজি মান মটৰ আৰু জলফাই আমলখি মুলা যিবোৰ সামগ্ৰী আমি পাইছো সুলভভাৱে সেইখিনি সংগ্ৰহ কৰি আমাৰ আই কল্যাণ সমিতিয়ে প্ৰস্তুত কৰি তালৈ আমি 20 তাৰিখে দিম অধিবেশনৰ মূল মণ্ডপ পদকাস্থলী ভোজনালয় শিবিৰ গৃহ প্ৰতিনিধি শিবিৰ গ্ৰন্থ বিপণী আৰু প্ৰদৰ্শনী গৃহসমূহৰ কাম ইতিমধ্যে শেষ হৈছে ইফালে অধিবেশনস্থলীত নিৰ্মাণ কৰা ভোজনালয়ত 100টা চৌকাত 800 গৰাকী ৰান্ধনীয়ে খাদ্য প্ৰস্তুত কৰাৰ লগতে 8000 ভকতে একেলগে বহি খাদ্য গ্ৰহণ কৰিব পাৰিব ইয়াৰ উপৰিও অধিবেশনৰ মূল মণ্ডপত একেলগে 10000 ভকতে অনুষ্ঠান উপভোগ কৰিব পাৰিব নাহৰকটীয়াৰ পৰা উৎপল চলিহা নিউজ 18 অসম নৰ্থ ইষ্ট কাজিৰঙাত সংঘটিত হৈছে এক ভয়াবহ পথ দুৰ্ঘটনা আৰু এই দুৰ্ঘটনা নিহত হৈছে ভাৰতীয় বায়ুসেনাৰ ফ্লাইট লেফটেনেণ্ট জৰ্জ কোৰিয়াকৰ্জ যুদ্ধ বিমানৰ পাইলট গৰাকীয়ে নিশা তেজপুৰৰ পৰা HP38G0571 নম্বৰৰ MG হেক্টৰ বাহনখনেৰে জৰহাটলৈ নিজে চলাই গৈ থকা অৱস্থাত কাজিৰঙাৰ কহৰা আৰক্ষী চকীৰ অন্তৰ্গত বসাগাঁৱৰ 37 নং ৰাষ্ট্ৰীয় ঘাইপথত বিপৰীত দিশৰ পৰা আহি থকা এখন ট্ৰেইলাৰৰ সৈতে মুখামুখি সংঘৰ্ষৰ ফলত থিতাতে নিহত হয় এই দুৰ্ঘটনাত ট্ৰেইলাৰখনৰ হেণ্ডিমেন জনু গুৰুতৰভাৱে আহত হয় পটি নিশা 2:30 মান বজাত মোৰ পেট্ৰলিং পাৰ্টিয়ে খবৰ দিয়ে যে বসাগাঁও চাৰিআলিত এখন মানে দুৰ্ঘটনা হোৱা মতে যাওঁ গৈ দেখা পাওঁ এখন সৰু গাড়ী আৰু এখন ট্ৰেলাৰ মাজত সংঘৰ্ষ হয় ফলত সৰু গাড়ীখনৰ পাইলটজন ঘটনাস্থলীতে মৃত্যু হয় আৰু ট্ৰেলাৰৰ লগত সংঘৰ্ষ হয় পিছত গম পোৱা যায় যে তেওঁ এজন সেনা বিষয়া এয়াৰফৰ্চ বুলি গম পোৱা যায় আৰু ইয়াৰ লগে লগে সময় হৈছে এতিয়া বাটৰ পৰা বিদায় লোৱাৰ নমস্কাৰ এতিয়া বিশ্বই জানে স্ট্ৰং মানে মাইথান নিৰ্মাণৰ মানদণ্ড Cobra, Vidalus, Namaskar. News18 বিশেষলে স্বাগতম স্টুডিওত মপাপৰি বৰপেটা পৌৰসভা নিৰ্বাচনৰ পূৰ্বে অসম গণ পৰিষদ আৰু বিজেপিৰ মিত্ৰতাত ফাট অৱশেষত একলা চলো নীতিৰে পৌৰ নিৰ্বাচনত নমাৰ সিদ্ধান্ত ললে অগপয় বিজেপিৰ মিত্ৰতা এৰি পৌৰসভা নিৰ্বাচনত অৱতীৰ্ণ হ'ব খোজা বৰপেটা অগপ কিমান হ'ব সফল হিয়া নিশ্চিতভাৱে লক্ষণীয় হ'ব বৰপেটা পৌৰসভা নিৰ্বাচনৰ পূৰ্বে মিত্ৰতাত ফাট অবশেষত একলা চলো নীতিৰে পৌৰ নিৰ্বাচনত নমাৰ সিদ্ধান্ত অগপৰ বৰপেটাৰ প্ৰাক্তন বিধায়ক তথা অগপ নেতা গুণীন্দ্ৰনাথ দাসে প্ৰকাশ কৰিলে দলৰ সিদ্ধান্তৰ কথা বৰপেটাত অগপ আৰু বিজেপিয়ে মিত্ৰতাৰে পৌৰ নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিব বুলি দুইটা দলৰ নেতৃত্বই ইতিপূৰ্বে ঘোষণা কৰিছিল পিছে আহনক লৈ বিজেপিৰ আকুৰ গোছ স্থিতিৰ বাবে অবশেষত একলা চলো নীতিৰে পৌৰ নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰাৰ সিদ্ধান্ত গ্ৰহণ অগপৰ দীৰ্ঘদিন অগপৰ দখলত থকা বৰপেটা পৌৰসভাত মুঠ ২২খন আসনৰ ভিতৰত অগপই দাবী কৰিছিল ১২খন আসন তাৰ বিপৰীতে বিজেপি এৰি দিছিল ১০খন আসন কিন্তু বিজেপিয়ে অগপক মাথো ৪খন আসনহে এৰি দিব বিচৰাক লৈ শূন্য অগপই ইতিমধ্যে অকলে নিৰ্বাচনত অৱতীৰ্ণ হোৱাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে ইপিনে বৰপেটা পৌৰসভাৰ লগতে জিলাখনৰ বৰপেটা ৰোড হাউলি হৰভোগ আৰু হৰ্থেবাৰী পৌৰসভাটো বিজেপিৰ সৈতে অগপৰ মিত্ৰতা নাথাকিব বুলি সদৰি কৰিছে অগপৰ প্ৰাক্তন বিধায়ক গুণীন্দ্ৰনাথ দাসে নসা আমি বৰপেটা ভাৰতীয় জনতা পাৰ্টি আমি বহিছিলো মিত্ৰতাৰ সংগ্ৰামত কিন্তু তেওঁলোকেও এৰি দিব নোখোজে আমিও এৰি দিব নোখোজো কাৰণ আমাৰ আজি একেৰাহে তিনিবাৰ আমি বৰপেটা পৌৰসভাত অসম গণ পৰিষদৰ অকলে কৰি আছে আৰু ভাৰতীয় জনতা পাৰ্টিয়ে কৈছে যে এইবাৰ আমাৰ শক্তিশালী বেছি গতিকে আমিও এৰি দিব নোৱাৰো গতিকে আমাৰ মিত্ৰতা নহল আমি কৈছো যে বন্ধুত্বপূৰ্ণভাৱে কাকো গালি গালাজ নাপাৰো বন্ধুত্বপূৰ্ণভাৱে আমি ইলেকশ্যনটো খেলো গতিকে ২২ তাৰিখে খেলো তেওঁলোকো ২২ তাৰিখে খেলিবলৈ আগবাঢ়ি আহিছে বৰপেটাৰ পৰা নিৰঞ্জন দাসৰ ৰিপৰ্ট News18 অসম নৰ্থইষ্ট প্ৰধানমন্ত্ৰীৰ স্বচ্ছ ভাৰতৰ বিপৰীত দৃশ্য বলবলাৰ ৰাষ্ট্ৰ ঘাইপথৰ দাঁতিত থকা পৰিবেশৰ জাবৰৰ দমে অতিষ্ঠ কৰিছে পথচাৰীক স্বচ্ছ ভাৰতক লৈ ভেঙুচালি কৰিছে এক প্ৰকাৰ গোৱালপাৰাৰ প্ৰশাসনে চাও আহক এই বিশেষ প্ৰতিবেদন যিখন দেশৰ প্ৰধানমন্ত্ৰীয়ে স্বচ্ছ ভাৰতক লৈ সপোন দেখিছে এইখন দেশৰে একাংশ লোকে এই স্বচ্ছতাক বুঢ়া আঙুলি দেখুৱাইছে এই দৃশ্য বলবলাৰ ৰাষ্ট্ৰীয় ঘাইপথৰ দাঁতিৰ ক্ষুদ্ৰ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথতেই এতিয়া জাবৰৰ দম অতি লেতেৰা আৰু দুৰ্গন্ধময় পৰিৱেশ এই বলবলা অঞ্চলৰ প্ৰায়বোৰ লেতেৰা জাবৰ আৱৰ্জনা এই ৰাষ্ট্ৰীয় ঘাইপথ তথা পথৰ দাঁতিত পেলোৱাৰ ফলত এই পৰিৱেশৰ সৃষ্টি হৈছে আনকি জীৱ জন্তুৰ মৃতদেহ এই স্থানতেই একাংশ লোকে পেলাই থৈছে বলবলা বজাৰৰ দাগ হৈছে আমাৰ ট্যাক্স কালেকশন কৰি থাকে মানে সংগ্ৰহ কৰি থাকে খাজনা লৈ থাকে কিন্তু আমাৰ বলবলা বজাৰৰ লেট্ৰিনৰ ব্যৱস্থা নাই পানীৰ যোগানৰ কোনো ব্যৱস্থা নাই কোনো এজন মানুহে যে এনেকুৱা লেতেৰা এৰিয়া আমাৰ এখিনি পৰিছে এনেকুৱা জাবৰবিলাক অন্য ঠাই ফেলানি ব্যৱস্থা নকৰা ৰাস্তাৰ কাষতে ফেলাব লগা হৈ পৰিছে বা চৰকাৰে কোনো পদক্ষেপে নলয় ইয়াৰ কাৰণে যে ইয়াৰ পৰা লৈ পেলাই অন্য ঠাইত পুতি পেলাব নাইবা নদীত পেলাই দিব তেনেকুৱা ব্যৱস্থা নকৰে কিন্তু মহানগৰীত দেখা যায় ট্ৰেক্টৰেৰে সদায় ৰাতিপুৱা কৰি জাবৰবিলাক অন্য ঠাইলৈ লৈ যায় এনেকুৱা চৰকাৰ মই বিশেষ অনুৰোধ কৰোঁ যাতে এনেকুৱা জাবৰ এইবিলাক জাবৰ যাতে বহুত লৈ যায় ট্ৰেক্টৰেৰে আমাৰ ইয়াতো যাতে এনেকুৱা ব্যৱস্থা কৰে চৰকাৰৰ ফালৰ পৰা ইমান দুৰ্গন্ধ কমচে কম ডাষ্টবিন বা পানীৰ কোনো যোগান নাই লেট্ৰিনৰ ব্যৱস্থা নাই পেচাবৰ ব্যৱস্থা নাই এই বজাৰখনত লাখ লাখ টকা কৰ লৈ আছে ইহঁতে লাখ লাখ টাকা ইহঁতে মানে বছৰত বলকৰ পৰা ডাক হৈ আছে এই মানে আমাৰ হাই ৰোডৰ পৰা কালেকশন খাজনা উঠাই আছে খাজনা উঠোৱাৰ অৱস্থাত এগলা যদি চখুনে দে তেনে হলে ইহঁতে এটিয়া বিশ্বই জানে স্ট্রং মানে মাইখান নিৰ্মাণৰ মানদণ্ড